সেই মুখত মই যিহেতু এটা লিষ্ট চলাওঁ, লিষ্টটো ডিব্ৰুগড়ৰ পৰা হেৰিলৈ যায়, লালগড়লৈ যায়। আৰু সেই লিষ্টটো মানে যিহেতু চিংজি লজিষ্টিকৰ হয়, তাৰ আৰু সেইটোৰ মানে তিনিচুকীয়া অথৰিটিটো মোক দিয়া আছে। আৰু সেইটো অকল কালিৰ দিনটো বুলি নহয়, আগতেও মানে ইলাচি তেনেকৈ বিভিন্ন সামগ্ৰী আহে, আৰু সেইবিলাকত মানে যিটো বস্তাটো খুলি চোৱা মোৰ অধিকাৰ নাই, মই অকল লুট কৰি দিব পাৰোঁ ইয়াৰ পৰা। সেইকাৰণে মানে তাৰ ভিতৰত কি আছে সেইটো আৰ পি এফ জি আৰ পি এফে যেনেকৈ অনুদান কৰি পিনি উলিয়াইছে, তেনেকৈ ভৱিষ্যতেও মানে যদি চায় বা অনলাইন বুকিঙতো যদি যায়, বুকিঙৰ পাৰ্চেলৰ মানুহে চেক কৰাৰ অধিকাৰ নাই, সেইটো আৰ পি এফ জি আৰ পি এফে চেকিং কৰিব। সেই সন্দৰ্ভত মানে মোৰ যিহেতু সেই মালখিনি মোৰ নহয়, কাৰণ মই সেইটোত মানে যিহেতু ভিতৰত চোৱাৰ অধিকাৰ নাই, মই অকল উঠাই দিয়াহে মানুহ, সেইকাৰণে মানে সেইখিনি মোৰ নহয় বুলি মই নহয় বুলি কৈছোঁ। একচুৱেলি ফটোখন যেতিয়া মালখিনি ধৰিলে, ধৰাৰ পাছত আৰ পি এফ জি আৰ পি এফ আৰু কাষ্টম অফিচাৰো আছিলে, তেনেকৈ মতীয়াখিনিও আছিলে, তেখেতসকলে ক'লে যে যিটো মালখিনি ধৰিছোঁ আমি একেলগতে ফটো কপি গ্ৰুপ ফটো কপি মাৰোঁ মালখিনিৰ আগত। তেতিয়া মোক মানে মোকো মাতিলে, মই সেয়াৰ আগত থিয় হৈ দিলোঁ। সেই সময়ত মানে যিটো ফটোখন এজ এ ফটো, সেইকাৰণেহে মই তাত গৈছিলোঁ। আৰু এজন লিষ্ট হোল্ডাৰ হিচাপে মানে এইটো মোৰ কৰ্তব্য যে মোৰ মাল তাৰ মালৰ ভিতৰত যদি বেলেগ বস্তু ওলায়, সেইটো মানে মোৰ চোৱা দায়িত্ব, সেইকাৰণে মানে মই যাবলগীয়া হ'ল। সেইটো মই নিৰপেক্ষ তদন্ত হওক, মই যিমানখিনি মোৰ সহযোগিতা লাগে মই কৰিম। আৰু এই ক্ষেত্ৰত মানে যিহেতু যাতে নিৰ্দোষী মানুহ যাতে মানে ধৰক এতিয়া মতীয়াজনক ধৰি ৰাখিছে, তেনেকুৱা ধৰণৰ হ'ব নালাগে। কাৰণ মতীয়াজনে তাৰপৰা আনি কিনি অকল জাষ্ট ভিতৰত ভৰাই, তাৰপিছত তাৰ আগৰডোখৰ তেখেতে নাজানে। সেইকাৰণে নিৰপেক্ষ তদন্ত হওক, মই সহযোগিতা কৰিম। মালখিনি আমাৰ মন ডিষ্ট্ৰিক্টৰ পৰা আহে, মন ডিষ্ট্ৰিক্টৰ পৰা তাতে পেকিং হৈ আহে। পেকিং হৈ পিনি কেনেকুৱা ধৰণকৈ আহে আমি আমাৰ এইটো জ্ঞাত নহয়। আৰু যিহেতু ট্ৰাক ষ্টেচনৰ পৰা মানে ৰিচিভ কৰি কিনি লৈ যায়, এই সম্পৰ্কত মানে আমি পেকিঙৰ আমাক ইলাচি বুলি অলৰেডি বিল টি দিছে আৰু বিল দিয়ে, আৰু আমি মেনিফেষ্টত মানে সেই ইলাচি বুলিয়েই পঠাওঁ। ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী পাব নিৰাপদ প্ৰতিজন।